আজি 31 জানুয়ারি আকৌ আজি মই আহিলোঁ চৰাইদেউ মৈদামলৈ। ইয়াতে চাওক চৰাইদেউ মৈদামত তেওঁলোকে পূজা অৰ্চনা কৰি আছে, সেইফালে চাব পাৰে। তাতে পূজা অৰ্চনা চলি আছে, যিবিলাক নীতি নিয়ম সেইবিলাক কৰি আছে। ইফালে এইফালে মানুহবিলাকে খাই আছে। আৰু ইয়াতে আহোঁতে আহোঁতে চালোঁ কিছুমান বস্তু, আপোনালোকে চাব পাৰে। এইটো চাওক, ইয়াতে চৰাইদেউ মৈদামৰ যিখিনি দৃশ্য, কিছুমান দৃশ্য ইয়াতে থৈ দিছে আৰু ওপৰৰ পৰা ড্ৰোনে দি চাগে ভিউটো লৈছে কেনেকুৱা দেখা যায় সেইটো দেখাৰ কাৰণে। আৰু ইয়াতে ভিতৰৰ অংশবিলাক কেনেকুৱা, বাহিৰৰ অংশবিলাক এইবিলাক দেখুৱাইছে। আৰু এইটো দেখিছে যিটো পাতৰ নিচিনা, সেই পাতটো আচলতে সোণেৰে বনোৱা বুলি লিখা আছে। আৰু এইবিলাক যিবিলাক ফুলৰ নিচিনা দেখিছে সেইবিলাক হাতী দাঁতত লিখা বুলি কৈছে। আৰু এইবিলাক কিছুমান মাটিৰ পাত্ৰৰ ভাঙি যোৱা অংশবিলাক ধুনীয়াকৈ থৈ দিছে, মানে ফটো বনাই থৈ দিছে আৰু। আৰু ইয়াতে থৈ দিছে 6 মানুহৰ লাও খোলা আছে বুলি কৈছে। ইয়াতে উদ্ধাৰ হৈছে, ইয়াতে 4-5 মহিলা আছে আৰু এগৰাকী পুৰুষ আছে, পুৰুষৰ বয়স 40 বুলি কৈছে। ইয়াতে চাওক তলাতল ঘৰ, কাৰেংঘৰ, ৰংঘৰ কিবা কিবি আৰু ধুনীয়াকৈ এইবিলাক ফটো মাৰি থৈ দিছে। এই তলাতল ঘৰ এইটো এইবিলাক নতুনকৈ এড কৰিছে, ইয়াতে আগতে কিন্তু নাছিল, মই আগতেও আহিছিলোঁ, এইবিলাক বস্তু বনোৱা নাছিল। দৰ্শনীয় কক্ষ বুলি বনাই থৈ দিছে। আজি মই আপোনালোকক এইখিনি বস্তুহে দেখুৱাম, বাকী মৈদামখিনি আপোনালোকে চাইছে, ময়ো চাইছোঁ বহুতবাৰ, সেইকাৰণে নেদেখুৱাওঁ। এইবিলাকত কি থৈছেনো কি দেখুৱাইছে সেইটোহে দেখুৱাৰ কাৰণে আজি ভিডিঅ'টো বনোৱা হৈছে। এই দৰ্শনীয় কক্ষ, প্ৰদৰ্শনীয় কক্ষ। ইয়াতে চৰাইদেউ মৈদামটোনো কি সেইটোৰ বিষয়ে, ভিতৰৰ অংশনো কি আছে, বাহিৰৰ পৰা দেখিবলৈ কেনেকুৱা, সেই বস্তুখিনি দেখুৱাইছে। আৰু ইয়াতে কিবা কিবি বস্তু লিখা আছে, মই ভালকৈ নপঢ়িলোঁ। আৰু এইবিলাক মাটিৰ বিষয়ে চাগে দিয়া আছে, এইটো এইবিলাক চাওক। তো এইবিলাক নতুনকৈ ইয়াতে সংযোজন কৰিছে, সেইটো বহুত ভাল লাগিছে। তাৰ বাহিৰেও বাহিৰৰ অংশটো কিবা নতুন বস্তু সংযোজন কৰিছে, ভাল লাগিছে। সেইটো সংযোজনবিলাক চাই বহাৰ কাৰণে ভাল চিষ্টেম কৰি দিছে, ধুনীয়া পৰিৱেশ কৰি দিছে। এতিয়া আহিব পাৰে আপোনালোকে।